হে কৃষ্ণ, মই বুজিলোঁ যে প্ৰকৃতিয়ে মানুহক কাম কৰায়, কিন্তু তুমি মোক এটা কথা কোৱা যে প্ৰকৃতিয়ে কি কৌশলেৰে মানুহক টানি আনি যেন পাপ কামবিলাক কৰায়। এনেকৈ অৰ্জুনে পুনৰবাৰ ভগৱান শ্ৰীকৃষ্ণলৈ প্ৰশ্ন কৰিছে। আমি ইতিমধ্যে পূৰ্বৰ খণ্ডত উল্লেখ কৰিছোঁ যে ভাগৱত গীতা কেনেকৈ এখন শ্ৰেষ্ঠ গ্ৰন্থ হিচাপে তাক গণ্য কৰা হয়। আৰু প্ৰথম অৱস্থাত যেতিয়া গীতাখন আৰম্ভ হৈছিলে, সেই সময়ত ইতিমধ্যে কৈছোঁ মই যে এখন যুদ্ধৰ যি কৌৰৱ আৰু পাণ্ডৱৰ যুদ্ধ হৈছিলে, সেই যুদ্ধখনৰ আন্তৰিয়ে গীতাৰ সৃষ্টি হৈছিলে। আৰু প্ৰথম অৱস্থাত ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক সাংখ্য জ্ঞানৰ কথা কৈছিলে আৰু ভগৱানেই যে আমাক কাম কৰিবৰ কাৰণে শক্তি দিয়ে আৰু সকলো কৰ্মফলৰ দাতা ভগৱান বুলি যিহেতু শ্ৰীকৃষ্ণই ইতিমধ্যে উল্লেখ কৰিছে, সেইখিনি কথা আমি ইতিমধ্যে পাতিলোঁ। আৰু যিসকলে এতিয়ালৈকে সেই ভিডিঅ'টো চোৱা নাই, মই ওপৰৰ বটনত ভিডিঅ'ৰ লিংকটো দি দিছোঁ। অনুগ্ৰহ কৰি সেই ভিডিঅ'টো যদি চাই লয় তেতিয়া নিশ্চয়কৈ বহুত ভালকৈ বুজি পাব। আজি আমাৰ মই খণ্ড খণ্ডকৈ ভাগ কৰি লৈছোঁ, কাৰণ একেবাৰেই ক'বলৈ যিহেতু বহুত দীঘলীয়া হৈ যায় আৰু সকলোৱে নিশ্চয়কৈ আমনি পাব, সেইকাৰণে মই খণ্ড খণ্ডকৈ ভাগ কৰি লৈছোঁ এই বস্তুখিনি। মই এইখিনি কৰাৰ মূল উদ্দেশ্য এইটোৱেই যে ভগৱত গীতাখন যেতিয়া সৃষ্টি হৈছিলে বা তাৰ আনৰ যিটো কাহিনী, সেই প্ৰথম সময়ৰ কাহিনীটো মানে ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক, ধনুৰ্ধৰ অৰ্জুনক কেনেকৈ যুদ্ধৰ কাৰণে মান্তি কৰিছিলে, আৰু সেই বস্তুখিনি আমাৰ প্ৰত্যেকৰে জীৱনৰ কথা, আমাৰ সকলোৰে, আমাৰ প্ৰত্যেকজন মানুহৰেই কথা। যিখিনি কথা অৰ্জুনে অৱগত কৰিছিলে, আমাৰ জীৱনত বহুত প্ৰব্লেম আহে। আমাৰ মূলতঃ অৰ্জুনে তেওঁৰ পৰিয়ালকেন্দ্ৰিক বা তেওঁৰ বংশৰ মানুহসকল মোৰ সন্মুখত আছে, মই কেনেকৈ তেওঁলোকৰ লগত যুদ্ধ কৰিম, এনেকুৱা কথা কিছুমান যদিও উল্লেখ কৰিছে, কিন্তু তাৰ বাহিৰেও আৰু বহুত কথা ইয়াতে আলোচনা হৈছিল। সেইখিনি কথা আমি নিশ্চয়কৈ পাতিবলৈ চেষ্টা কৰিম। গীতাৰ মই খণ্ড খণ্ডকৈ ভাগ কৰি লৈছোঁ যিহেতু মই কৈছোঁ, প্ৰথম খণ্ডৰটো মই লিংক ওপৰত দিছোঁ, আপোনালোকে চাই লওক প্ৰথমে, আৰু আজি হৈছে দ্বিতীয় খণ্ড। আজি আমি জানিবলৈ চেষ্টা কৰিম তাৰ পাছৰ সময়খিনিত অৰ্জুনে কেনেকুৱা ধৰণৰ প্ৰশ্ন কৰিলে আৰু অৰ্জুনে কি কি প্ৰশ্ন কৰিলে, ব্যতিব্যস্ত কৰিছে শ্ৰীকৃষ্ণক, আৰু শ্ৰীকৃষ্ণই সেই প্ৰশ্নবিলাকৰ উত্তৰ কেনেকুৱা সাংঘাতিক ধৰণে দিছে, সেইখিনি আজি এটা ৰহস্যৰ কথা। ভগৱান শ্ৰীকৃষ্ণ যিহেতু নিজে ভগৱান, তেওঁৰ উত্তৰবিলাকত গম পোৱা যায় আচলতে কেনেকুৱা ধৰণৰ উত্তৰ তেখেতে দিছে, আৰু সেইবিলাক আমাৰ শিকিবলগীয়া কথা। ঠিক আছে, আজি পলম নকৰি তেন্তে ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যাওঁ। নমস্কাৰ, মই হিৰণ্য লয়, আমি কথা পাতি আছোঁ শ্ৰীমদ ভাগৱত গীতাৰ কথা। এখন পৃথিৱীৰ সৰ্বশ্ৰেষ্ঠ উৎকৃষ্ট গ্ৰন্থ, প্ৰায় পৃথিৱীৰ সকলো সভ্যভাষালৈ গীতা অনুবাদ হৈছে ইতিমধ্যে কোৱা হৈছে। ঠিক আছে, বলক। গোটেইখিনি কথা শুনাৰ পাছত অৰ্জুন যেতিয়া মনে মনে আছিলে, তেতিয়া অৰ্জুনে আমাৰ শেহতীয়া যিটো প্ৰশ্ন আমি এৰিছিলোঁ যে হে কৃষ্ণ, নিৰ্মল বুদ্ধিত স্থিতিয়েই যদি পৰম শান্তিপ্ৰদ হয়, তেন্তে তুমি মোক কি নিমিত্তে যুদ্ধ কৰিবলৈ উপদেশ দিছা, আৰু তোমাৰ মই কথাবোৰ বুজা নাই, এনেকৈ শেহৰ যিটো প্ৰশ্ন আছিলে সেইটো অৰ্জুনে ভগৱান শ্ৰীকৃষ্ণক কৰিছিলে। তেতিয়া ভগৱান শ্ৰীকৃষ্ণই উত্তৰ দিছিলে এইদৰে, হে অৰ্জুন, সংসাৰত মানুহে দুই ধৰণেৰে মোক্ষ লাভ কৰিব পাৰে। একটো হৈছে কৰ্মসন্যাসৰ দ্বাৰা আত্মজ্ঞান লাভ কৰিব পাৰে, আৰু দ্বিতীয়তে নিষ্কাম কৰ্মযোগৰ পৰা আত্মজ্ঞান লাভ কৰিব পাৰে মানুহে, আৰু নিজ নিজ প্ৰবৃত্তি অনুসৰি তেওঁলোকে, কিছু লোকে হয়তো কৰ্মসন্যাস পাব পাৰে আৰু কিছু লোকে নিষ্কাম কৰ্মহে পাব পাৰে, এই দুই ধৰণেৰে মানুহে পাব পাৰে। তাৰপিছতে আৰু এই যি উভয় পক্ষৰেই শেষ সাধনাৰ ফল হৈছে আত্মজ্ঞান লাভ বা মুক্তি কৰা। বাস্তৱিক কৰ্মনাশ বুলি একো নাই ইয়াতে, কাৰণ কৰ্ম নকৰি কোনো মানুহ জীয়াই থাকিব নোৱাৰে। সেইদৰে প্ৰকৃতি নিষ্কাম কৰ্ম বুলি এটা কথাও নাই, কাৰণ কিবা নহয় কিবা এটা উদ্দেশ্য হ'লেহে কৰ্ম হ'ব পাৰে, আৰু নিষ্কাম কৰ্মযোগো ঠিক সেইদৰে, তেওঁলোকৰো কৰ্মৰ শেষ প্ৰাপ্তি হৈছে, ফল প্ৰাপ্তি হৈছে তেওঁলোক মুক্তি লাভ কৰা বা আত্মজ্ঞান লাভ কৰা। কিন্তু অৰ্জুন, তুমি যদি বুজা যে মানুহৰ কোনো ইচ্ছা নাই, সকলো মানুহেই প্ৰকৃতিৰ বশত অৱশ হৈ কৰ্ম কৰে আৰু পৰস্পৰৰ মংগলৰ কাৰণে কৰ্ম কৰে আৰু জনচক্ৰৰ প্ৰৱৰ্তনৰ কাৰণে কাম কৰি থাকে,
বা প্ৰকৃতিয়ে কৰাইছে তেন্তে তুমি তৎক্ষণাত বুজিবা যে সাংখ্যৰ সন্যাস আৰু কৰ্মযোগৰ বিশেষ একো প্ৰভেদ নাই। আচলতে এনেধৰণে যিসকলে বুজে তেওঁলোকৰ আচলতে কৰ্মৰ দ্বাৰা বন্ধন নহয়। আৰু আৰু শুনা অৰ্জুন, যে এই জগতখন প্ৰজাপতিয়ে এনেকৈ সৃষ্টি কৰিছে যে আমি প্ৰত্যেকে যেন এটা চক্ৰ, আৰু প্ৰত্যেকে প্ৰত্যেকৰ লগত মিল আছে, আৰু প্ৰত্যেক জীৱই আনটো জীৱৰ সহায়কাৰী, আৰু প্ৰত্যেক গোটেই জগতখনেই যেন এটা যন্ত্ৰ। যন্ত্ৰৰ লগত তুলনা কৰি শ্ৰীকৃষ্ণই কৈছে যে আৰু এই যন্ত্ৰটোৰ প্ৰত্যেকটো স্কোপৰেই এটা বিশেষ বিশেষ কাম আছে, আৰু সেই স্ক্ৰুপবিলাকৰ যেনেদৰে কাম আছে, আৰু সেই স্ক্ৰুপবিলাক যদি এটাও নহয় তেতিয়াহ'লে পৃথিৱীখন অচল হৈ যাব। গতিকে ইটোৰ লগত আনটোৰ বিশেষ মিল আছে, আৰু তেনেকৈ সেই যন্ত্ৰটো পৰিচালিত হৈ আছে। শ্ৰীকৃষ্ণই ঠিক এনেধৰণৰ উদাহৰণেৰে অৰ্জুনক বুজাব বিচাৰিছে। আৰু শুনা অৰ্জুন, এই যন্ত্ৰটি প্ৰকৃতিয়ে চলাইছে বা স্বভাৱতে যন্ত্ৰই আপোনা আপুনি কাম কৰি আছে, আৰু আৰু কোনো জীৱৰে ইয়াতে ইচ্ছাকৃত নাই, আৰু কোনো জীৱৰ ইচ্ছাত এই যন্ত্ৰ নচলে। আৰু এই যি তত্ত্বটি, মানুহে যি মানুহে নুবুজে তেওঁৰ জীৱনেই ব্যথা বুলি ভগৱান শ্ৰীকৃষ্ণই কৈছে। আৰু এই তত্ত্বটি যিয়ে বুজে তেওঁহেই আচলতে আত্মজ্ঞান লাভ কৰে। অৰ্থাৎ সেই মানুহে পুৰুষ আৰু প্ৰকৃতি বা ভাৱ আৰু চৈতন্যক পৃথকে উপলব্ধি কৰিব পাৰে, আৰু আৰু কৰ্মযোগৰ দ্বিতীয় স্তৰত এনে জ্ঞানৰ উপলব্ধি হয় বুলি তেওঁ ক'ব খুজিছে। আৰু শ্ৰীকৃষ্ণই কৈছে, কিন্তু অৰ্জুন, সাধাৰণ মানুহ প্ৰকৃতিৰ মায়ামোহত বন্দী হৈ প্ৰকৃতিৰ কামকেই নিজৰ কাম বুলি ভাবি তাতে আসক্ত হয়, আৰু এনে মানুহক আত্মাৰ কৰ্তৃত্বৰ উপদেশ দিয়া উচিত নহয়। আৰু এনে উপদেশৰ দ্বাৰা আচলতে সেই সাধাৰণ যিসকল মানুহ যে প্ৰকৃতিৰ মায়ামোহত বন্দী হৈ আছে তেওঁলোকৰহে অসুবিধা হ'ব পাৰে। সেইকাৰণে তেওঁলোকক আত্মাৰ কৰ্তৃত্বৰ উপদেশ নিদিয়াই ভাল। কিন্তু আচল সত্য এই যে স্বভাৱে বা প্ৰকৃতিয়েহে মানুহক কাম কৰে, আৰু তাকে মানুহে নিজেই কৰা বুলি ভাবি থাকে। আৰু অতি জ্ঞানী মানুহেও নিজ প্ৰকৃতি অনুসৰিহে কাম কৰে, আৰু যাৰ যি স্বভাৱ তাক কোনে পৰিৱৰ্তন কৰিব পাৰে? তাকতো কোনো পৰিৱৰ্তন কৰিব নোৱাৰে। আৰু প্ৰত্যেকৰে নিজৰ নিজৰ যি স্বভাৱ, সেই স্বভাৱ অনুযায়ীহে তেওঁলোকে কাম কৰি ক্ৰমোন্নতি তেওঁলোকে উন্নতি কৰি গৈ থাকিব পাৰে। আৰু এই স্বভাৱৰ যদি বিপৰীতে কৰিবলৈ যায় তেওঁলোকে বিফল হোৱাটো খাটাং বুলি ক'ব খুজিছে, আৰু এই কামৰ দ্বাৰা তেওঁলোকৰ আচলতে অনিষ্টহে হ'ব পাৰে কেতিয়াবা। এইখিনি কথা শুনাৰ পিছত ধনুৰ্ধৰ অৰ্জুনে ভগৱান শ্ৰীকৃষ্ণক উদ্দেশ্যি ক'লে, হে কৃষ্ণ, মই বুজিলোঁ যে প্ৰকৃতিয়ে মানুহক কাম কৰায়, কিন্তু তুমি মোক এটা কথা কোৱা যে প্ৰকৃতিয়ে কি কৌশলেৰে মানুহক টানি আনি যেন পাপ কামবিলাক কৰায়। এনেকৈ অৰ্জুনে পুনৰবাৰ ভগৱান শ্ৰীকৃষ্ণলৈ প্ৰশ্ন কৰিছে। তেতিয়া ভগৱান শ্ৰীকৃষ্ণে উত্তৰ দিলে, হে অৰ্জুন, ইয়ো প্ৰকৃতিৰ ৰজোগুণৰ পৰা উদ্ভৱ হোৱা এটি শক্তি বা ভাৱ, আৰু ইয়াক আমি সততে কাম বা ডিজায়াৰ বোলো, আৰু ইয়াকে ক্ৰোধ বুলিও কোৱা হয়। আৰু ই মানুহৰ মন, ইন্দ্ৰিয় আৰু বুদ্ধিক আশ্ৰয় কৰি মানুহক মোহগ্ৰস্ত কৰে, আৰু ইয়াৰ পৰা নিস্তাৰ পাবলৈ হ'লে মন, ইন্দ্ৰিয় আৰু বুদ্ধিৰ ওপৰত থকাজনৰ অৰ্থাৎ সৰ্বত্ৰ আত্মাৰ বিষয়ে চিন্তা কৰিলে কাম ক্ৰোধ পৰাজয় কৰিব পাৰিবা, আৰু শেষত এই হিচাপতেই আত্মজ্ঞান লাভ কৰিব পাৰিবা। তাৰপিছত ভগৱান শ্ৰীকৃষ্ণই ক'লে, হে অৰ্জুন, এতিয়া মই তোমাক যিবিলাক কথা ক'লোঁ সেইবিলাক কথা মই প্ৰথমতে সূৰ্যক কৈছিলোঁ, আৰু সূৰ্যই মনুক কৈছিলে, আৰু মনুৱে ইক্ষবাকুক কৈছিলে, আৰু এইদৰেই যি পৰম্পৰাগত জ্ঞান, এই জ্ঞান চলি আহিছে যেন আমি এটা যন্ত্ৰ, এই যন্ত্ৰক প্ৰকৃতিয়ে চলাইছে। আৰু এই কথাটো শ্ৰীকৃষ্ণ আকৌ অৰ্জুনক উদ্দেশ্যি কৈছে যে এই কথাটো পূৰ্বতে ৰাজৰ্ষীসকলে বুজিছিলে, কিন্তু বৰ্তমান পৃথিৱীৰ পৰা ই লুপ্ত হৈছে। সেইকাৰণেই আজি মই তোমাৰ আগত এই জ্ঞানৰ বিষয়ে তোমাক আজি ক'লোঁ। তাৰপিছত ভগৱান শ্ৰীকৃষ্ণৰ এই কথাত অৰ্জুনে তপৰাই উত্তৰ দিলে, লগালগ তেওঁ কথাটো ধৰি ল'লে আৰু ক'লে যে, হে কৃষ্ণ, সূৰ্যৰ জন্ম বহুত আগেই হৈছে, আৰু তুমি সৌ সিদিনাহে জন্মগ্ৰহণ কৰিছা, তেতিয়াহ'লে তুমি কেনেকৈ সূৰ্যক ক'লা? তেতিয়াহ'লে তুমি কেনেকৈ এই কথা সূৰ্যক ক'লা? মানে অৰ্জুনৰ কোৱাৰ অৰ্থ এইটোৱে আছিলে যে সূৰ্য বহু বছৰ আগেই জন্ম হৈছে, আৰু তুমি ভগৱান শ্ৰীকৃষ্ণক কৈছে যে তুমি সৌ সিদিনাহে জন্মগ্ৰহণ কৰিছা, মানে এনেকুৱা। এই প্ৰশ্নৰ উত্তৰত ভগৱান শ্ৰীকৃষ্ণই কৈছে যে তেওঁ আদিপুৰুষ, আৰু অসংখ্যবাৰ তেওঁৰ জন্ম হৈছে, আৰু এই গোটেই জন্মবিলাকৰ কথা ভগৱান শ্ৰীকৃষ্ণৰ মনত আছে, আৰু অইনবিলাক যিবিলাক পুৰুষ তেওঁলোকৰ মনত নাই, কাৰণ
তেওঁ যিহেতু কৈছে তেওঁ আদিপুৰুষ আৰু প্ৰত্যেক মানুহেই প্ৰকৃতিক আশ্ৰয় কৰিহে যিহেতু জন্মগ্ৰহণ কৰে আৰু পৃথিৱীত যেতিয়া ধৰ্মৰ গ্লানী হয় আৰু অধৰ্মৰ অভুদ্য হয় উত্থান হয় আৰু তেতিয়াই ভগৱানে ভগৱানৰ জন্ম হয় আৰু ভগৱানে তেতিয়া নিজ প্ৰকৃতিক আশ্ৰয় কৰিয়েই ভগৱানেও জন্ম গ্ৰহণ কৰে কিন্তু তেওঁ প্ৰকৃতিৰ ঈশ্বৰ আৰু প্ৰকৃতি তেওঁৰ অধীন গতিকে এনেকৈ ঠিক অৰ্জুনক তেখেতে বুজাব বিচাৰিছে সাধাৰণ মানুহ আচলতে প্ৰকৃতিৰ বশত অৱশ আৰু প্ৰকৃতিয়ে তেওঁলোকক জগতৰ উদ্দেশ্যে জগতৰ ভাল কামৰ উদ্দেশ্যে তেওঁলোকক কাম কৰে আৰু আৰু কিন্তু ভগৱানে নিজে প্ৰকৃতিক চলায় আৰু সেয়েহে তেওঁ কৰ্মফল ভোগ নকৰে আৰু কৰ্মত আসক্ত নহয় আৰু আৰু এই তত্ত্বটি যিয়ে বুজে তেওঁৱেই আত্মজ্ঞানী হয় আৰু আৰু তেওঁৰ পূৰ্বজন্ম নাই আৰু এনে মানুহে কৰ্ম অকৰ্ম বিকৰ্ম সকলো এই তত্ত্ববিলাক বুজে প্ৰকৃতিয়ে সকলো কাম কৰিছে আৰু আত্মা অকৰ্তা এইবিলাক হৈছে প্ৰকৃতিৰ ক্ৰিয়াদস্তা আৰু প্ৰকৃতিৰ এই ৰাজসিক ভাৱবোৰেই যেন মানুহক ধৰি মানুহক জোৰ কৰি কামবিলাক কৰাই আছে আৰু এই তত্ত্বটি তেওঁ বুজে আৰু ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক ক'লে হে অৰ্জুন চোৱা এইবোৰ কথা বুজি আৰু মোৰ উপাসনা কৰি ইতিমধ্যে আগেয়ে বহু লোকে তেওঁলোকে আত্মজ্ঞান লাভ কৰিছে তেওঁলোকে মুক্তি লাভ কৰিছে আৰু তুমিও পাৰিবা আৰু মোক উপাসনা কৰা বা মোক পূজা কৰা মোক বৰ এটা টান কাম নহয় মই যাক যেনেকৈ প্ৰবৃত্তি দিছোঁ তেওঁলোকে সেইমতে মোক উপাসনা কৰিব পাৰে তাৰ কাৰণে একো অসুবিধা নাই মই যিবিলাক উপদেশ দি আছোঁ তুমিও সেইবিলাক কৰি আচলতে তুমিও মুক্তি লাভ কৰিব পাৰিবা এনেকৈ ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক বুজাইছে বাৰে বাৰে আৰু যি যিবোৰ প্ৰবৃত্তি ভেদ অনুসৰি মানুহৰ মাজত যি চাতুৰ্বৰ্ণ বিভাগ সৃষ্টি হৈছে এইবিলাক আচলতে মানুহে মোৰ পৰাই পাইছে আৰু সেইকাৰণে ভিন্ন ভিন্ন প্ৰবৃত্তিবিলাকে ভিন্ন স্থলৰ পৰা বা ভিন্ন ঠাইৰ পৰা ভিন্ন ধৰণে মোক পূজা কৰিলেও তেওঁলোকৰ মুক্তি লাভ হ'ব আৰু মই সেই তাতে সন্তুষ্ট হওঁ কাৰণ এইবিলাক যিহেতু মোৰ পৰাই সৃষ্টি হৈছে সেইবাবে মই সকলোৰে উপাসনাত সকলোৰে কামত মই সন্তুষ্টি লাভ কৰোঁ মানুহে নিজ নিজ অধিকাৰ অনুসৰি ভিন্ন ভিন্ন ৰূপে উপাসনা বা যজ্ঞ কৰে আৰু এই সকলো ধৰণৰ যজ্ঞৰ পৰাই চিত্তশুদ্ধি হয় কিন্তু যাৰ কৰ্মফলত আকাংক্ষা নাই তেওঁ বুজে যে এই জগত এটি চক্ৰ আৰু ব্ৰহ্মৰ বাহিৰে ইয়াত একো নাই প্ৰত্যেকে এই জগত চক্ৰৰ মংগলাৰ্থে তেওঁলোকে কাম কৰিছে প্ৰকৃতিৰ মংগলাৰ্থে তেওঁলোকে কাম কৰিছে তেওঁ সৰ্বত্ৰ ব্ৰহ্ম দৰ্শন কৰে আৰু আৰু তেওঁ বুজে যে যজ্ঞৰ সকলো দ্ৰব্যই ব্ৰহ্ম হোতাও ব্ৰহ্ম অগ্নিও ব্ৰহ্ম আৰু সৰ্বং ব্ৰহ্মময় জগত আৰু এনে জ্ঞানযজ্ঞৰ পৰা মানুহৰ মুখ্য হয় কিন্তু ইয়াৰ বাহিৰেও বহুত ৰকমৰ যজ্ঞ আছে কিন্তু জ্ঞানযজ্ঞই সকলোতকৈ শ্ৰেষ্ঠ আৰু এনে জ্ঞানযজ্ঞ যিমানহে কৰিব পাৰে কিন্তু এনে জ্ঞান হ'লে মানুহৰ কৰ্মবন্ধন নাথাকে আৰু ভগৱান শ্ৰীকৃষ্ণই কৈছে যে এনে কাম সকলো মানুহে কৰিব নোৱাৰে কিন্তু সেই অৰ্জুন আৰু গুৰু যিবিলাক উপদেশ সেইবিলাক মানি যাব লাগিব আৰু যিসকলে শ্ৰদ্ধাহীন যিসকলে গুৰুক শ্ৰদ্ধা নকৰে তেওঁলোকৰ কাৰণে কিন্তু এই বস্তুটো কেতিয়াও সম্ভৱ নহয় এনেকৈ কৈছে কৃষ্ণই এনেধৰণৰ আত্মজ্ঞান লাভ কৰিলেই আচলতে বুজিবা যে তোমাৰ সমস্ত পাপ তোমাৰ নাশ হ'ব আৰু তুমি তেতিয়াই বুজিবা যে তোমাৰ আত্মাৰ ভিতৰতে সমস্ত জগতখন আছে আৰু তুমিও পৰম ব্ৰহ্মতে তুমিও আছা বুলি তুমি ধৰি ল'বা কিয় অৰ্জুনে ধনুৰ্ধৰ অৰ্জুনে কৰ্মসন্যাস আৰু কৰ্মযোগৰ যিটো পাৰ্থক্য সেইটো বুজি পোৱা নাই আৰু সেইকাৰণে অৰ্জুনে আকৌ সুধিলে শ্ৰীকৃষ্ণক যে হে শ্ৰীকৃষ্ণ তুমি ইয়াতে কৰ্মসন্যাস আৰু কৰ্মযোগৰ কথা উল্লেখ কৰিছা মই একো বুজি পোৱা নাই তুমি মোক ভালকৈ বুজাই ক'ব পাৰিবানে এনেকৈ ধনুৰ্ধৰ অৰ্জুনে শ্ৰীকৃষ্ণক প্ৰশ্ন কৰিলে আৰু এই প্ৰশ্নৰ উত্তৰৰ বাবে আপোনালোকে ৰ'ব লাগিব তৃতীয় খণ্ডলৈ বহুত ধন্যবাদ থাকিল লগ পাম